নমস্কার, এই মুহূর্ত লৈ আহিছো আন এক বাতৰি। তীৰ যোৱাৰ অবাধ ঘাটিত পৰিণত হৈছে ৰাজ্যৰ বৈতামাৰী। বৈতামাৰী তীৰৰ টিকট বিক্ৰী কৰি হাতে লুটে ধৰা পৰিল তীৰৰ বুকি। আৰু বঙাইগাঁও জিলাৰ বৈতামাৰীৰ নিত্য বজাৰত শনিবাৰে সন্ধিয়া হাতে লুটে ধৰা পৰে এজন তীৰ খেলৰ টিকট বিক্ৰী কৰা বুকি। ধৃত লোকজনৰ নাম মহম্মদ নুৰুল হক আৰু তেওঁৰ ঘৰ পঞ্চগাঁও পাহাৰৰ প্ৰথম খণ্ড গাঁৱত। এক গোপন সূত্ৰৰ ভিত্তিত বৈতামাৰী আৰক্ষীৰ অভিযানত নগদ 1150 টকাসহ তীৰ খেলৰ বুকৰ লগতে কিছু আপত্তিজনক নথি পত্ৰসহ হাতে লুটে ধৰা পৰে ব্যক্তিজন। ইফালে কায়েতপাৰা প্ৰথম খণ্ড গাঁৱৰ নিবাসী মনোৱাৰ হুছেইন তীৰ খেলৰ মালিক বুলি ধৃত লোকজনে সংবাদ মাধ্যমৰ আগত জানিবলৈ দিয়ে আৰু তেওঁৰ সৈতে 15জন বুকিও জড়িত আছে বুলি জানিবলৈ দিয়ে। যিটো সময়ত তীৰ খেলৰ বিৰুদ্ধে ৰাজ্যৰ চৌদিশে প্ৰশাসনে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে, তেনে সময়তে বঙাইগাঁও জিলাৰ একাংশ ঠাইত তীৰ খেলে এক ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। আৰু বঙাইগাঁৱৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে বিক্ৰম ৰঞ্জন ৰয়ে। আরক্ষী ধরলে বিক্রি করে থাকা অবস্থা।